ইভিনিং বন্ধু বান্ধৱীসকল মই গধূলি সময়ত এনে বহি আছিলোঁ তেতিয়া আমাৰ ডাকিনী পাহাৰ আমাৰ পামহি ডাকিনী পাহাৰত থকা ভীমাশংকৰ বাবাৰ বিষয়ে ওপৰত মানে মই এটা কবিতা লিখিছিলোঁ দেই কবিতাটো গাই দিছোঁ বাৰু কেনে হ'ল ক'বা চিৰ চেনেহী অসম ভূমিৰ ডাকিনী পাহাৰত তোমাৰ জনম তোমাৰ কোলাতেই আমাৰ জনম গছ লতা ফুল ফল তোমাৰ ভূমিত তাকেই আমি গ্ৰহণ কৰোঁ পূজাৰ থালিত কুলু কুলু নিজৰাৰ বুকুত আছা বহি তুমি আছা নেকি ধ্যান কৰি ভক্তৰ বাবে তুমি মানৱ গণে নাজানো তোমাৰ মহিমা ভক্তৰ বাবে কৰা তুমি পৰম গৰিমা অগণন ভক্ত আহে তোমাৰ কৃপা পাবলৈ সঁচাকৈ আছা তুমি ভক্তৰ পৰা মৰম পাবলৈ অগণন ভক্ত আহে শাওণ মাহত গাখীৰ পানী ঢালিবলৈ তোমাৰ লিংগত অগণন ভক্ত আহে শিৱৰাত্ৰিত তোমাৰ প্ৰণাম কৰে শাৰী পাতি পাতি অগণন ভক্ত আহে 12 মাহে আশীৰ্বাদ প্ৰদান কৰা তুমি সদায় জয় ভীমাশংকৰ বাবা কি জয় জয় পঞ্চধাৰা বাবা কি জয় থেংক ইউ